গুড ইভিনিং কুম্ৰিট চুডুং আমাৰ সন্ধিয়া লাইভলৈ মই বৰ্তমান লাইভ আহি আছোঁ আমাৰ ধেমাজি বিপনীৰ পৰা আমাৰ ধেমাজি বিপনীখন হৈছে চাইকেট হাছৰ সন্মুখত ৰাজীতলৰ কাষত কোনে আহিছে আৰু গুৱাহাটীত হৈছে বেলতলাৰ ৱাৰলেছ কেফ চিজাৰ্ছ অপ'জিট ট্ৰিনিটি স্কুৱেৰ এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টচৰ যোৰা ট্ৰেডিচনেলি মিচিং ডিজাইনত কৰা হৈছে আৰু গুণা দি লেবক দি গংগাৰ দি খুব ধুনীয়াকৈ কৰা হৈছে ইয়াৰ দাম হ'ব চাৰে বাৰ হাজাৰ টকা লগতে ৰেডি টুৱেৰ থাকিব এইযোৰ হৈছে পাজকৰ পাজকৰো পাজক থাকে ধুনীয়া পাজক এইযোৰ আৰু খুব ধুনীয়া ট্ৰেডিচনেলি মিচিং ডিজাইনত কৰা পাজক আৰু বিশেষকৈ পাজকযোৰা কিন্তু বোৱাৰীসকলেহে পিন্ধে জীয়ৰীসকলে নিপিন্ধে কিন্তু আজিকালি ধৰক এইটো চবেই পিন্ধা হৈ গৈছে আৰু ইয়াৰ দাম হৈছে তিনি হেজাৰ দুশ টকা ৰেডি টুৱে থাকিব এইযোৰ হৈছে পাজকৰ খুব ধুনীয়া যোৰা তিনি হাজাৰ দুশ টকাত সম্পূৰ্ণকৈ ধুনীয়াকৈ আপোনালোকক ৰেডি কৰি দিয়া হ'ব যিসকলে আমাৰ লাইফ চাই ভাল পাইছে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ ডুমচুঙত ডাঙৰ ডুমচুঙৰ এই ধুনীয়া যোৰা ল'ব পাৰিব ছিক্স থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ কৰি আৰু যিসকলে আমাৰ চাগে কাপোৰৰ লগত কোনোবা কোনোবা নাইটিও পাইছে নেকি নাইটিৰ কোৱালিটি কেনেকৈ জনাব কাপোৰ কোৱালিটিটো নুশুধোঁ বাৰু নাইটিটো এইবাৰ সুধিবলৈ লৈছোঁ আৰু এইখন হৈছে ট্ৰেডিচনেলি মিচিং ডিজাইনৰ ব্লাউজ কিমান থাৰ্টি ছিক্স থাৰ্টি ছিক্স চাইজত তেৰশ টকাত পৰিব তেৰশ টকা পৰিব আৰু ব্লাউজ কেইখন আপোনালোকে কিনা দিনাখনে ধুই পিন্ধিব পাৰে আৰু যিমান ধুলেও বেয়া নহয় ব্লাউজৰ স্পেচিয়েলিটিয়ে বেলেগ তেৰশ টকাত ল'ব পাৰিব থাৰ্টি ছিক্স চাইজৰ মাইনা বৰুৱা বাইদেউ গুড ইভিনিং আৰু এইখন হৈছে খুব ধুনীয়া থাৰ্টি ছিক্স থাৰ্টি ফ'ৰ ছাইজৰ ধুনীয়া ট্ৰেডিশ্যনেল ব্লাউজ এনেকুৱা এখন ব্লাউজ কিনিলে আৰু নেক্সট কিনাৰ কোনো দৰকাৰেই নহ'ব বহুত লাষ্টিং হ'ব আৰু থাকিবই বেয়া নহয়েই মোৰ আজি ছয় সাত বছৰ হৈ গ'ল চাগৈ তেতিয়াই চিলোৱা পিন্ধি থাকোঁ মাজে মাজে ধুই ধুই তথাপিও একো বেয়া নহয় একো নিহিলেই আৰু এইখন হৈছে খুব ধুনীয়া পদ্মিনী কটনৰ চেল বৰ্ডাৰত তিনি হেজাৰ দুশ টকাত ল'ব পাৰিব আনন্দিতা মেডিমেডৰ গুড ইভিনিং সকলোকে গুড ইভিনিং এইযোৰ হৈছে কটন চিল্কৰ ইয়াৰ দাম হৈছে ছেভেণ্টিন হাণ্ড্ৰেড ফিফটি ৰুপিজ ৰেডি টু ৱে থাকিব সোতৰশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচাপটৰ খুব ধুনীয়া যোৰা আৰু এই কটন কেঁচাপটৰ ধুনীয়া যোৰা ল'ব পাৰিব চাৰি হেজাৰ দুশ টকাত ৰেডি টুৱে থাকিব চাৰি হেজাৰ দুশ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব এইযোৰ হৈছে চিল্ক কটনৰ সোতৰশ পঞ্চাছ টকা ৰেডি টুৱাই থাকিব ওৱান থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফিফটি ৰুপিজ আৰু যিসকলে আমাৰ লাইভ চাই ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি বৰ্তমান মই লাইভ আহি আছোঁ আমাৰ ধেমাজি বিপণীৰ পৰা হিমা বাইদেউ গুড ইভিনিং আৰু আপোনালোকে নিজৰ মন পচন্দৰ কাপোৰ আমাৰ গুৱাহাটী ডিব্ৰুগড় তিনিখন বিপনীৰ পৰাই ল'ব পাৰিব এইযোৰ হৈছে টচট কটন বোৱা নহয় নেকি ডাইট হয় টচত কটন হোৱা ধুনীয়াযোৰা চাৰি হাজাৰ দুশ টকা ল'ব পাৰিব চেক পাৰি থকা ৰেড কালাৰ মিচিংযোৰা নিশ্চয় দেখুৱাম বাইদেউ এইযোৰ হৈছে চিল্ক কটন ছেভেণ্টিন হাণ্ড্ৰেড ফিফটি ৰুপিজ ৰেডি টু ৱে থাকিব সোতৰশ পঞ্চাছ টকা ধুনীয়াকৈ ৰেডি টু ৱে ল'ব পাৰিব আপোনালোকে সোতৰশ পঞ্চাছ টকা কালি কাপোৰযোৰ পালোঁ দেই খুব ধুনীয়া কাপোৰযোৰ থেংক ইউ কাংকান ধেমাজি থেংক ইউ বাইদেউ বহুত বহুত ধন্যবাদ এইযোৰ হৈছে খুব ধুনীয়া কটন কেঁচাপাটৰ ঊনত্ৰিছশ পঞ্চাছ টকা ইয়াত অকণমানকৈ ডিমাচা মৰ্টিভত বনাই বনোৱাইছে একচুৱেলী ডিমাচা আৰু মিচিঙৰ ডিজাইনবোৰ বহুত প্ৰায়ভাগেই মিলে বাইদেউ মিচিংযোৰা স্পেচিয়েল লাইভ কৰিব কেতিয়াবা কৰিম কৰিম এইযোৰ হৈছে কটন কেঁচা পাটৰ চৰি খাদী কটনৰ পিয়'ৰ খাদীৰ খুব মিহি সূতা ধুনীয়া আৰু পিয়ৰ্লি হেণ্ডলুমৰ ইয়াৰ দাম হৈছে একৈছশ পঞ্চাছ টকা বাইদেউ আপোনাৰ মাতটো শুনিলেই ভাল লাগি যায় থেংক ইউ আৰু এইযোৰ হৈছে কটন চিল্কৰ সোতৰশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব আৰু আপোনালোকে যে আমাক ডিজাইন দিয়ে বা বনাবলৈ দিয়ে যিহেতু মই বাৰে বাৰে এটা কথা কৈ থাকিবলগীয়া হয় আৰু লেংকতে যে আমি শিপিনী আমাৰ শিপিনী আছে কাৰোবাৰ যদি সন্দেহ আছে আমাৰ শালবোৰ চাই যাব কিছুমানে ধৰক অলপ ইয়াৰ দাম হৈছে ঊনত্ৰিছশ পঞ্চাছ টকা যে আমি আমি ৰিচেলাৰ বুলি কৈছে আমি আমাৰ ৰিচেলাৰ হোৱা আজিৰ তাৰিখলৈকে কি বুলি কয় ৰেকৰ্ড নাই আৰু কাৰোবাৰ যদি সন্দেহ আছে আমাৰ ঘৰতে থাকিব মই গেষ্টৰ কাৰণে এক্সট্ৰাকৈ ৰুম বনাই থৈ দিছোঁ আমাৰ হোটেলত যদি থাকিবলৈ হেৰি নাথাকে আমাৰ তাত থাকিব ইয়াৰ দাম হৈছে একৈছশ পঞ্চাছ টকা পিয়'ৰ খাদী কটনৰ আমাৰ তাত থাকিব মোৰ ঘৰত থাকিব মই এক্সট্ৰাকৈ ৰুমো বনাই দিছোঁ গেষ্টৰ কাৰণে এইখন হৈছে ছিংগল চাটৰ নশ পঞ্চাছ টকা কটনৰ এখন হৈছে নশ পঞ্চাছ টকা ছিংগল চাটৰ আহি চাই যাব আমি দিনে ৰাতিয়ে কেনেকৈ কি কাম কৰোঁ বা কি কি কাম আমি কৰিবলগীয়া হয় বা ডিজাইনবোৰ কোনে কোনে কেনেকৈ অৰ্ডাৰ দিয়ে বা কেনেকৈ আমি বনাবলগীয়া হয় এনে যাৰ হাল নাই তাৰহে ফিটাহি বেছি বুলি কোৱাটোৰ দৰে হৈছে আৰু এইযোৰ হৈছে খুব ধুনীয়া একৈছশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব পিয়'ৰ খাদীৰ আপোনালোকে চাই যাব আৰু এইযোৰ হৈছে খুব ধুনীয়া খাদী কটনৰ আৰু ইয়াৰ দাম হৈছে একৈছশ পঞ্চাছ টকা মোৰ নিজৰ ঘৰতে কিমান হৈছে ত্ৰিছখন শাল এক্সিষ্টিং আছেই একেবাৰে মই য'ত থাকোঁ মোৰ ৰেচিডেঞ্চতে আছে চাব কোনোবা ইচ্ছা হ'লে যিটিবোৰ কথা কোৱাৰ আগতে একবাৰ চাই ল'ব চাই কিনে ইচ্ছা হ'লে মানে ফ্ৰীকৈ মই খোৱাও দিম দানা পানীও দিম আহি থাকিব চাব ইয়াৰ দাম হৈছে একৈছশ পঞ্চাছ টকা পিয়'ৰ কটন কটন কেঁচাব চৰি কটন কেঁচাব ঊনত্ৰিছশ পঞ্চাছ টকা আৰু অৰ্ডাৰবোৰ প্ৰায় আমাৰ তাত আহি থাকে আৰু আমি অৰ্ডাৰবোৰ প্ৰায় লৈ লৈ আমি বনাই আছোঁ বনা বনাবলগীয়া হৈছে কিয়নো আমাৰ শিপিনীয়ে আছে আমি কাম কৰিবলৈকে আছোঁ আমি এডভাৰ্টাইজ ক'ম কাম কৰিবলৈকে আছোঁ সেইকাৰণে আমি বনাবই লাগিব আৰু ইয়াৰ দাম হৈছে পিয়ৰ কটনৰ একৈছশ পঞ্চাছ টকা আৰু আপোনালোকে দেখিবই আমাৰ মডেলৰ শ্বুট কিবা কিবি এক্সট্ৰাকৈ বেলেগে আমাৰ এডভাৰটাইজমেণ্ট কৰিবলৈ আমাৰ সময় নাথাকে যিহেতু আমি সিপিনি আমি কামত বেছি গুৰুত্ব দিবলগীয়া হয় আৰু মানুহে বহুত কাপোৰ অৰ্ডাৰ দি আমি বনাবলগীয়া হয় ইয়াৰ দাম হৈছে বাইছশ অঁ চৰি তেইছশ টকা কটন নৰিনো এইখন হৈছে খুব ধুনীয়া ইয়াৰ দাম হৈছে নশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব আৰু এযোৰ হৈছে হোৱাইট টচৰ খুব ধুনীয়া যোৰা সাত হেজাৰ তিনিশ টকাত ৰেডি টু ৱেৰ থাকিব সাত হেজাৰ তিনিশ টকাত ৰেডি টু ৱেৰ থাকিব যিসকলে আমাৰ লাইফ চাই ভাল পাইছে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব প্লিজ এযোৰ হৈছে কটনৰ টচ পোৱা চাৰি হেজাৰ দুশ টকা এইবোৰ গোটেইখিনি অফিচিয়েল অফিচ ইউজৰ কাৰণে বহুত বেছি ভাল আৰু অফিচ ইউজৰ কাৰণে মই বহুতখিনি কাপোৰ কালাৰ কম্বিনেশ্যন বনাই আছো যিসকলে আমাৰ হালত গৈছে চাইছে সেইকাৰণে মই সেইবোৰ গোটেইখিনি একেলগে চল্লিছ পঞ্চাছযোৰ মই একেদিনাখন আপলোড কৰিম কিয়নো আপলোড কৰাৰ পাছত ডিজাইনবোৰ ছ'চিয়েল মিডিয়াটো এনেকুৱা প্লেচ এণ্টাৰটেইনমেণ্ট প্লাছ চেলিব্ৰেশ্যন দুখ সুখ কিছুমানৰ কিছুমানৰ ফূৰ্তি কিছুমানৰ আপডেট সেইবোৰ গোটেইখিনি থাকে সেইকাৰণে ছ'চিয়েল মিডিয়াক আমি দিয়াৰ লগে লগে আমি ৰখাব নোৱাৰোঁ চাৰি হাজাৰ দুশ টকা কটনত কটনৰ টচ বোৱা সেইটো কাৰণে একেলগে আপলোড কৰিম তাত আৰু যোনে যি বনাই লৈ বনাব আৰু সেইটো মই ইমান কাজিয়া কৰিবলৈও নাযাওঁ বাৰু সেইটো ভুলটো মোৰহে মই যে ছ'চিয়েল মিডিয়াত দিছোঁ এইযোৰ হৈছে কটন নুনী টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন নুনী ধুনীয়াযোৰা চাদৰখনতকৈ হয়তো মেখেলাখন হেভি চাগে দুই হেজাৰ চাৰিশ টকা আৰু আপোনালোকে কটন নুনী পচন্দ হ'লেহে ল'ব কটন নুনীৰ কিন্তু গেৰাণ্টি ৱাৰেণ্টি একো নাই যদি ভাল পাইছে কোমল কাপোৰ বুলি তেতিয়া ল'ব আৰু এইযোৰ হৈছে খুব ধুনীয়া চেমি নুনীৰ মিচিং ট্ৰেডিচনেল ডিজাইনৰ দিশটো হৈছে পদ্মিনীত বাণী হৈছে কটনৰ এই ধুনীয়া চেমিননী জোৰা ল'ব পাৰিব আপোনালোকে ছয় হেজাৰ দুশ টকাত ৰেডি টুৱে থাকিব পাজক পাজকযোৰ পালোঁ বহুত ধুনীয়া থেংক ইউ কেংকান ফেমিলি দুলাৰী ডেকা পাই দিওঁ থেংক ইউ আপুনি পাজকযোৰ কিন্তু ধুই ল'ব একো অসুবিধা নহয় আপুনি ধুই লওক যদি পাইছে একদম ধুই লওক নিশ্চিন্ত মনেৰে ধুক বেয়া হ'লে আমি আছোঁ এইটো হৈছে দুহেজাৰ তিনিশ টকা ৰেডি টুৱে থাকিব আপুনি ধুক পাৰিলে মানে ৰাতি হ'লেও ধুই দিলেও কোনো কথা নাই ৱাশ্বিং মেচিনত হ'লেও ধুই দিয়ক আৰু ইস্ত্ৰি বঢ়াই দিয়ক ধুনীয়া হৈ থাকিব পিন্ধিবলৈ আৰু বেছিকৈ ভালহে হ'ব ধুলে দেখিব কিমান মইলা ওলাব ইয়াৰ দামো হৈছে ষোল্লশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে ষোল্লশ ছৰি চৌবিছশ টকা কটনুনী পাজকো কটনুনী পাজকৰ এই ধুনীয়াযোৰা ৰেডি টু ৱেয়াৰ থাকিব যদি ভাল পাইছে স্ক্ৰীণশ্বট লৈ আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে আৰু এযোৰ হৈছে চিল্ক কটনৰ ষোল্লশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব টচ মুগা টচ মুগা হোৱাইট হ'ল দেখাবচোন ঠিকেই আছে বাৰু বাইদেউ আৰু এইযোৰ হৈছে চেমিননি খুব ধুনীয়া চেল্ফ বৰ্ডাৰ ইয়াৰ দাম হৈছে চাৰি হেজাৰ দুশ টকা চাৰি হাজাৰ দুশ টকা নাছিলো চাৰি হাজাৰ দুশ টকা ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে খুব ধুনীয়া আৰু এই ডিজাইন কিন্তু মই বহুত আগতে ধৰক লকডাউনৰ মাজতে যেতিয়া আমি ক'তো যাব নোৱাৰিছিলোঁ হেৰিব নোৱাৰিছিলোঁ তেতিয়া বহুত কাপোৰ ডিজাইন কৰিলোঁ মই তেতিয়া হয়তো কিছুমানে দোকানেই খোলা নাছিলে এতিয়া যিসকলে এডভাৰটাইজ কৰি আছে তেতিয়া আমি বহুত ডিজাইন বনালোঁ তেতিয়া ডিজাইনো এতিয়া বহুত মানুহে বনাই আছে সেইবোৰ আমি কিছুমান কাৰ্ড হেৰাই থাকিলে ইয়াত হৈছে পাঁচ হাজাৰ এশ টকা মই ৰখি বাইদেউ গুড ইভিনিং বা ছিংগল গেৰ' চাদৰ দুখন দিছিলোঁ আজি পালোঁ কিবা কিবাযোৰ কেইবাজো ল'লোঁ আপোনাৰ পৰা বহুত ভাল পাইছোঁ থেংক ইউ ছিংগল পদ্মিনী গেৰৰ যদি লৈছে তেন্তে ধুই দিয়ক এতিয়া আজিয়েই ধুই দিয়ক নহ'লে কালিয়ে ধুক একো নহয় ধুলে মানে তাৰ কিবা এটা গোন্ধ এটা থাকে নহয় নুধুলে মানে অলপ কমফৰ্ট চেম্বল লৈ ধুই দিয়ক আৰু আৰামকৈ পিন্ধি থাকক ইয়াৰ দাম হৈছে ছহেজাৰ নশ টকা পিয়'ৰ ট'ল দবুৱা মৰা এইটো হৈছে কটন কেঁচা পাটৰ খুব ধুনীয়া চাদৰখন হৈছে ব্লেক চাদৰখন হৈছে কটন নুনি চৰি কটন নুনি মেখেলাখন হৈছে টচৰ ব্লাউজ পিছত টচৰ আৰু কণ্ট্ৰাষ্টত ব্লেকত বহুত ধুনীয়া লাগিছে ফ'ৰ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব টচৰ উকাৰযোৰ আপোনালোকে ছয় হেজাৰ তিনিশ টকা আমাৰ ল'ব পাৰিব পানা থাকিব থাৰ্টি চেভেন আৰু কাপোৰৰ ক্ষেত্ৰতো খুব ভাল এইযোৰ হৈছে কটনত টচ বোৱা চাৰি হেজাৰ দুশ টকা থ্ৰেডিডেৰ থাকিব এইখন হৈছে পাটত এৰিব ছিংগল চাদৰ ৰঙাপাত আৰু এড়ী চাটৰ ইয়াৰ দাম হৈছে তিনি হাজাৰ নশ টকা ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে চেমিনুনী চেল বৰ্ডাৰ কৰি নিয়া চেমিনুনী চেল বৰ্ডাৰ কৰি নিয়া এই ধুনীয়াযোৰা ল'ব পাৰিব ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিজ ৰেডি টুৱেৰ থাকিব পাঁচ হাজাৰ এশ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে খুব ধুনীয়া চেমিনুনী যোৰা সেউজীয়া সেউজীয়া কালাৰো কলপতীয়া কালাৰ বুলিয়ে ক'ম আৰু একচুৱেলি কলপতীয়া কালাৰ বুলি ক'লে মানে বেছি ভাল লাগে সেউজীয়া বুলি কোৱাতকৈ কলপতীয়া কালাৰ কলপতীয়াৰ এই মিক্সিং ট্ৰেডিচনেল যোৰাযোৰ ল'ব পাৰিব পাঁচ হাজাৰ এশ টকা ট্ৰেডি টুৱে থাকিব হোৱাইট গেৰ' চাদৰ এখন লৈছিলোঁ অঁ ধুব পাৰিব পদ্মিনী কটন হ'লে ধুই দিয়ক আৰু এইখন হৈছে দিশ হৈছে পাত বাণী হৈছে এৰী খুব ধুনীয়াকৈ আৰু এৰীৰে ফুল বচা এখন চিংগল চাদৰ ল'ব পাৰিব তিনি হাজাৰ নশ টকাত চেমিনুনী চিংগল চাটৰ চেমিনুনী চেমিনুনী চিংগল চাটৰ যদি দেখাইছিল এইখন হৈছে চেমিনুনী চিংগল চাদৰ ওঠৰশ পঞ্চাছ টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়'ৰ খাদীৰ খুব ধুনীয়া আৰু খাদীৰযোৰা আমাৰ ইয়াৰে এম পি ছাৰে এবাৰ বহুত দিন আগতে আমাক কৈছিলে লকডাউনৰ ইন বিটুইন লকডাউনৰ হেৰিতে যে আপোনালোকে গৰমৰ কাৰণে খাদী কাপোৰ বনাই চাবচোন কেনেকৈ হয় বুলি সেইকাৰণে আমি খাদী বনালোঁ কিন্তু মোটা খাদীটো বনাবলৈতো নোৱাৰি সেইকাৰণে আমি একদম পাতলাটো বনাইছোঁ য'ত বহুত কমফৰ্ট হ'ব পিন্ধিবলৈ একদম হৈছে একৈছশ পঞ্চাছ টকা পিংকি ৰয় গুড ইভিনিং বাইদেউ বিনীতা বৰ্মন বাইদেউ গুড ইভিনিং কাংকা ফেমিলি গুড ইভিনিং বাইদেউ এইখনো ছিংগল চাৰটো খুব ধুনীয়া ল'ব পাৰে চেমি নুনি ওঠৰশ পঞ্চাছ টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ থাকিব আৰু এইখন হৈছে চেমি নুনি খুব ধুনীয়া ওঠৰশ পঞ্চাছ টকাত ৰেডি টু ৱেয়াৰ থাকিব আৰু এইখনো হৈছে চেমিনি অঁ চৰি পদ্মিনীকটনৰ ছিংগল চাদৰ ৰিয়েলত ইয়াৰ দাম হৈছে ষোল্লশ পঞ্চাছ টকা আৰু আপোনালোকে কাইণ্ডলি এবাৰ আমাক কৈ দিব যে আপোনালোকৰ হাইটটো কিমান থাকে ছিংগল চাদৰবোৰ বেছিভাগ আমাৰ কাৰণে অলপ গেৰৱোৰ দীঘল আৰু এইখনো হৈছে পাত ডিগপাত বাণী অঁ চৰি ডিগপাত বাণী এৰি ফুল বচাও এৰী সূতাৰে কৰিছে টচৰ মেখেলাৰ লগত পিন্ধিলে খুব ষ্টেণ্ডাৰ্ড লাগিব ইয়াৰ দাম হৈছে তিনি হাজাৰ নশ টকা এইযোৰ হৈছে কটনত টচবোৱা চাৰি হেজাৰ দুশ টকাত ল'ব পাৰিব চাৰি হেজাৰ দুশ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব আৰু এইযোৰ হৈছে খুব ধুনীয়া কটনত পাতবোৱা আৰু বহুত টেকটেকীয়া কালাৰ কেতিয়াবা একদম চকু চাট মাৰি যোৱা কালাৰো কিন্তু ভাল লাগে পিন্ধিবলৈ ইয়াৰ দাম হ'ব পাঁচ হাজাৰ সাতশ টকাত ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন কেঁচা পাটৰ চাৰি হেজাৰ দুশ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব চাৰি হেজাৰ দুশ টকাত সম্পূৰ্ণকৈ ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকক কৰি দিয়া হ'ব আৰু আমাৰ কাংকা ধেমাজি লাইভ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব প্লিজ আৰু আপোনালোকে আমাৰ গুৱাহাটীত পাটৰ বিপণীখনৰ পৰা নিজৰ মন পচন্দৰ কাপোৰ ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন ননিৰ ধুনীয়াযোৰা ছাব্বিছ এইবাৰ টেকটো চচোন কটন কেঁচা পাটৰ হা পদ্মিনী কেঁচাপাত আৰু ইয়াৰ দাম হ'ব তিনি হাজাৰ ছশ টকাত ৰেডি টোৱে থাকিব এইযোৰ হৈছে পদ্মিনী কটনৰ ছিংগল চাদৰ খুবেই ধুনীয়া ষোল্লশ পঞ্চাছ টকাত ল'ব পাৰিব এইখন হৈছে গেৰৰ পটালি মেথনি আৰু বোৱাৰীসকলে বুকুত পিন্ধে জীয়ৰীসকলে কঁকালত পিন্ধে আৰু যিসকলে কঁকালত বুকুত যদি নিপিন্ধে দুপাতাকৈও ব্যৱহাৰ কৰিব পাৰিব খুবেই ধুনীয়া আৰু বা কোনোবা যদি ফ্ৰেমিং কৰিব বিচাৰিছে ফ্ৰেম কৰিব পাৰিব আমি যেনেকৈ গুৱাহাটী বিপণীখনত ফ্ৰেমিং কৰি থৈছোঁ আৰু তেনেকৈ ফ্ৰেমিং কৰিব পাৰিব ইয়াৰ দাম হৈছে ছাব্বিছশ টকা কিন্তু ইমান কষ্টলি কিয়নো ফ্ৰেমিং কৰিম তেনেকৈ এটা ভাপো হ'ব পাৰে কিন্তু ফ্ৰেমিং কৰিবলৈ হ'লেই আটাইতকৈ ধুনীয়া ষ্টেণ্ডাৰ্ড ভাল ফিনিচিং বস্তুবোৰে ফ্ৰেমিং কৰিব লাগিব যিহেতু যেতিয়াতো মানে কোনোবা যদি আপোনাৰ ফ্ৰেমিংটো চাই ৰিয়েলি ইটছ ভেৰি বিউটিফুল ফিনিচিং বহুত ধুনীয়া কিন্তু দেই ফ্ৰেমিঙৰ বুলি কোৱা তেনেকুৱা এষাৰহে আমাক লাগে আৰু ইয়াৰ দাম হৈছে ছাব্বিছশ টকা ৰেডি টুৱে থাকিব ঢুলাই পাটৰ যোৰা ধূলাইপাটৰ জোৰাপিটো ঊনৈছশ পঞ্চাছ টকা এইখনো হৈছে খুব ধুনীয়া গেৰৱ পটালী এইখন কিন্তু চাদৰ বুলি আপোনালোকে কনফিউজ নহ'ব মেথনি হয় মিচিংসকলৰ গেৰৱ পটালি বুলি কোৱা হয় ছাব্বিছশ টকাত ল'ব পাৰিব এইটো হৈছে কটননী তেইছশ টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ থাকিব টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইযোৰ এখনো হৈছে খুব ধুনীয়া একদম ব্ৰাইট য়েল্ল' খুব ধুনীয়া উজ্জ্বল কালাৰ ইয়াৰ দাম হৈছে ষোল্লশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব ছিক্সটিন হাণ্ড্ৰেড ফিফটি ৰুপিচত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব অঁ এইফালে হৈছে ছিংগল ব্লাউজ মানে ধৰক যিগৰাকীয়ে আমাৰ আমাৰ ইয়াত ট্ৰেইনিং লৈছিলে তাৰ ৰিজাল্ট ওলালে হাই ছেকেণ্ডেৰী ৰিজাল্ট ওলালে সেইকাৰণে তাই গ'লগৈ সেইকাৰণে আপোনালোকক ব্লাউজকৈ এইখন বেচিবলৈ বেচিব লগা হৈছে এইখন ব্লাউজ আপোনালোকে ল'ব পাৰিব পাঁচশ টকাত পদ্মিনীকটনৰ যিমান চিৰালেও ধুলেও বেয়া নহয় মণিকা বাইদেউ গুড ইভিনিং বা ধুলাইপাটৰ যোৰা এটা দেখাবচোন প্লিজ ঢুলাইপাটৰ যোৰা চাগৈ গোটেইখিনি আমি গুৱাহাটীত দিলোঁ গুৱাহাটীত বহুত হেভি ষ্টক দিয়া হৈছে যোৱাকালি এইযোৰ হৈছে কটনত কেঁচাপাত বোৱা ঊনত্ৰিছশ পঞ্চাছ টকাত ল'ব পাৰিব ধুনীয়া যোৰা ঊনত্ৰিছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব আপোনালোকে এইখনো হৈছে খুব ধুনীয়া চিংগল চাদৰ আৰু গেৰ চিংগল চাদৰবোৰ লৈ থ'ব পাৰে একেদিনো যিকেইটা আমি গেৰ চিংগল দেখাইছোঁ খুব ফিনিচিং খুব ধুনীয়া আৰু কিছুমান ষোল্লশ পঞ্চাছ টকা কিছুমান বনি আছে ফিনিচিং খুব ধুনীয়া বনায় এইবোৰ গোটেইখিনি মাটিশালত বনাই জনাইৰ পৰা আহে আৰু এইখন হৈছে ষোল্লশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব ষোল্লশ পঞ্চাছ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব আৰু আমাৰ অঁ চৰি এইখন চেমিনুনী ইয়াৰ দাম হৈছে ওঠৰশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব আৰু এইখন হৈছে চেমিনুনী ছিংগল চাটৰ ষোল্লশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব ষোল্লশ পঞ্চাছ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ ইয়াৰ দামো হ'ব ঊনত্ৰিছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব দুহেজাৰ নশ পঞ্চাছ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আপোনালোকক এইযোৰ হৈছে পিয়'ৰ টচৰ খুব ধুনীয়াযোৰা এইযোৰা ল'ব পাৰিব এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচ এইটো জিম্পি হালৰ ন এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচাপাটৰ এইযোৰ কিন্তু খুব ধুনীয়া দেই কটন কটন কেঁচাপাট হ'লেও ইয়াৰ কাপোৰৰ যিটো এটা চাইনিং এটা আছে খুব ধুনীয়া ইয়াত আমি ভাবোঁ ঊনত্ৰিছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব ঊনত্ৰিছশ পঞ্চাছ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব এইযোৰ হৈছে কটন নুনী ছাব্বিছশ কটন নেকি ব্লাউজখন চাচোন হয়নে পিয়'ৰ কটন হ'লেতো ধুনীয়াই হৈছে অঁ ঠিকে আছে বহুত ধুনীয়া পিয়'ৰ কটন হ'লে যদি বহুত আপোনালোকে ভাল ৰেটতে পাব একৈছশ পঞ্চাছ টকা লৈ ল'ব পাৰে যদি পচন্দ কৰিছে এইযোৰ এইযোৰ হৈছে পিয়'ৰ খাতিৰ খুব ছফ্ট একদম কমফৰ্টেবল কোমল আৰু কাপোৰটো চাই ভাল পাব কিন্তু কাপোৰটো বেছি কোমল বুলি গালিও দিব পাৰে তথাপিও বহুত কমফৰ্ট কমফৰ্টৱেৰত পাব আপোনালোকে একৈছশ পঞ্চাছ টকা এইযোৰ হৈছে পিয়'ৰ খাদীৰ ব্লেকত এইযোৰো কিন্তু একৈছশ পঞ্চাছ টকাত ল'ব পাৰিব একৈছশ পঞ্চাছ টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন নুনীৰ ছাব্বিছশ পঞ্চাছ টকাত ছাব্বিছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব ছাব্বিছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন নুনীৰ ধুনীয়া যোৰা আৰু এই কটন নুনি ধুনীয়া যোৰা ল'ব পাৰিব টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ থাকিব চৰি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিছত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব টু থাউজেণ্ড থ্ৰেন আৰু এইখন হৈছে মিচিং পটি আমাৰ লগত ধুনীয়া ধুনীয়া আছে আৰু মিচিং পটি হ'লেও আমি খুব ধুনীয়াকৈ ফিটা মাৰি চাবলগীয়া হৈছে যিহেতু গাঁৱৰ শিপিনীয়ে বৈ আনে আমাৰ জুখিবলৈকে আমাৰ বহুত সময় লাগি যায় ইয়াৰ দাম হ'ব ছেভেণ্টিন হাণ্ড্ৰেড ৰুপিজ সোতৰশ টকাত ল'ব পাৰিব এইখন হৈছে ইয়াত দুটা চান মিচিং পটি কাৰোবাক যদি প্ৰয়োজন বুলি ভাবি আছিলে ল'ব পাৰিব সোতৰশ টকা হৈ যাব সোতৰশ টকাত ল'ব পাৰিব এইযোৰ হৈছে পাজকৰ খুব ধুনীয়া যোৰা আৰু এই পাজকৰ ধুনীয়া যোৰা ল'ব পাৰিব তিনি হেজাৰ দুশ টকাত ৰেডি টু ৱেৰ পাব থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু এইযোৰ ইফালে হৈছে গেৰণো খুব ধুনীয়া ব্লেকৰ পদ্মিনী কটনৰ গেৰো ইয়াৰ দাম হ'ব ঊনত্ৰিছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব টু থাউজেণ্ড নাইন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিচত ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু এইযোৰ এইখনো হৈছে খুব ধুনীয়া ঊনত্ৰিছশ পঞ্চাছ টকা পদ্মিনী কটনৰ গেৰত আৰু গেৰৰ হ'লেও পদ্মিনী কটনৰ কাপোৰ ল'লে আপোনালোকে পূৰা ধুই ল'ব একদম ধুইহে পিন্ধিব এই প্ৰতিটো হেৰাই থাকিব দেই ব্লাউজৰ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ধনিয়াযোৰা আৰু এই পদ্মিনী কটনৰ ধনিয়াযোৰা ল'ব পাৰিব তিনি হাজাৰ দুশ টকা ট্ৰেডি টুৱে থাকিব তিনি হাজাৰ দুশ টকা বা টচ কটন দেখাব কটন টচ কটন আজি অনাই নাই এইটো হৈছে পদ্মিনী কটনৰ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব তিনি হেজাৰ দুশ টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এইটো হৈছে কটন নুনী টু থাউজেণ্ড থ্ৰী থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ থাকিব দুহেজাৰ তিনিশ টকা আৰু কটন নুনি আপোনালোকে ভাল পালেহে ল'ব কিন্তু কটন নুনী ধৰক ইমান গেৰাণ্টি ৱাৰেণ্টি দিব নোৱাৰোঁ বা টৰ্চ কটন দেখাব টচ কটন চাগে নহ'ব এইখন হৈছে পদ্মিনীত এৰি বোৱা হৈছে খুব ধুনীয়া আৰু ইয়াৰ ফুল যিটো কৰিছে যিসকলৰ কোনোবা যদি মিচিং সম্প্ৰদায়ৰ কিবা ল'বলগীয়া আছিলে বা কোনোবা মিচিং বোৱাৰী যদি আনিছে বা মিচিং বোৱাৰী আনিছোঁ বুলিয়ে যদি এটা দিব বিচাৰে তেন্তে এইখন লৈ থ'ব পাৰে ইয়াৰ দাম হ'ব পঁচিছশ টকা কিন্তু এনেই বোৱাৰীক প্ৰথম দিলে মানে এইবোৰ নিদিয়ে বাৰু কটনৰে দিব বগা দিব বা কালাৰিং দিয়ে এৰী সূতাৰ নিদিয়ে আৰু আৰু এইযোৰ হৈছে কটন নুনি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব ৰেডি টু মে থাকিব এইখন হৈছে খুব ধুনীয়া ছিংগল চাদৰ দিশ হৈছে ব্লু পাট পানী হৈছে হামাম কালাৰ ইয়াৰ কেঁচা পাটৰ ইয়াৰ দাম হৈছে তিনি হাজাৰ নশ টকাত ৰেডি টুৱে থাকিব এইফালে হৈছে চিংগল চাদৰ খুবেই ধুনীয়া তিনি হাজাৰ নশ টকা পাতত টচবোৱা আৰু এইখন হৈছে পাটত টচবোৱা চিংগল চাদৰ এইবোৰ গোটেইখিনি আমি চিংগল চাদৰকৈ বনাইছোঁ এৰীযোৰা আছে কিন্তু কাইলৈ দেখুৱাম দেই বাইদেউ বেয়া নাপাব ইয়াৰ দাম হৈছে তিনি হাজাৰ নশ টকা এইযোৰ হৈছে পিয়'ৰ খাদীৰ একৈছশ পঞ্চাছ টকাত ল'ব পাৰিব একৈছশ পঞ্চাছ টকাত ল'ব পাৰিব এইখনো হৈছে মেথনি কোনোবা যদি ঘৰত নতুনকৈ বোৱাৰী আনিছে বা ৰঙাত দিবলৈ বিচাৰিছে আৰু পম্পমো একচুৱেলি মিচিং ট্ৰেডিচনেল বস্তুবিলাকতো কিছুমান খুব ধুনীয়া আহে পম্পমো খুব ধুনীয়াকৈ বান্ধি দিছে অলপ গাত লগাই দেখাই দিছোঁ তেনেকৈ তেতিয়া এক চাইড পম্পমটো দেখি পাব পম্পমটো চাগে এনেকৈকৈ হয় এইখন আপোনালোকে মেথনি একচুৱেলি বুকুত বা কঁকালত পিন্ধিলেও ধুনীয়া লাগে কাৰোবাৰ যদি বোৱাৰী মিচিং বোৱাৰী আনিছে নহ'লেও কাৰোবাক যদি গিফ্ট দিব বিচাৰে বা স্পেচিয়েল কিবা আইটেম এটা দিব বিচাৰে হেণ্ডলুমৰ আপোনালোকে দিব পাৰিব ছাব্বিছশ টকা পৰিব আৰু এইখনো হৈছে গেৰ পটালি খুবেই ধুনীয়া আৰু এইখন ল'ব পাৰিব ছাব্বিছশ টকা মই এইকেইখন লৈ যাম বুলিয়ে দহি কৰিবলৈ দিছিলোঁ বাৰু আমাৰো বিয়া হ'লে মানে গেষ্ট আহিলে মানে দিব লাগিব গেছ ষ্ট'ভ আৰু এইখন হৈছে পাজকৰ গেৰ' পটালি এইখনো দিব পাৰিব খুব ধুনীয়া পাজ অকৰ ইয়াৰ দাম হৈছে ওঠৰশ পঞ্চাছ টকা আৰু এইখনো এইখন উল্টা হৈছে হেৰি কৰি দিয়াচোন এইখনো পাজকৰ বহুত ভেৰাইটি ধুনীয়া আহিব গোটেইখিনি আৰু মিচিং কাপোৰ সদায় ৰং বিৰং কালাৰিঙতহে বেছিকৈ ভাল লাগে ইয়াৰ দাম হৈছে ওঠৰশ টকাত ল'ব পাৰিব আৰু এইখন হৈছে বগাত গেৰৰ পটালি আৰু এইখন ল'ব পাৰিব আপোনালোকে এইটিন হাণ্ড্ৰেড ফিফটি ৰুপিচত আৰু এইফালে হৈছে ব্লাউজ পিচ ছশ টকাত ল'ব পাৰিব পদ্মিনী কটনৰ ব্লাউজ পিছ ছশ টকা আৰু এইখন হৈছে গেৰ পটালি খুব ধুনীয়া কোনোবা যদি ফ্ৰেম কৰিব বিচাৰে ফ্ৰেমিঙৰ কাৰণেও ল'ব পাৰিব নহ'লেও গিফ্টৰ কাৰণে ট্ৰেডিচনেল আইটেমৰ ভিতৰত এটা ইউনিক আইটেম বুলি ক'ব পাৰি খুব ধুনীয়া ইয়াৰ দাম হৈছে ছাব্বিছশ টকা এইবোৰ গোটেইখিনি লৈ গৈ মই ৰাখিব লাগিব ল'ৰাৰ বিয়াত ঢেৰ মানে গিফ্টটো দিব লাগিব কোনোবা কোনোবা বিশেষ হেৰিত তেনেকৈ আমাৰ দিবলগীয়া হয় আৰু মান ধৰত ইয়াৰ দাম হৈছে ছাব্বিছশ টকাত ল'ব পাৰিব পদ্মিনী কাপোৰ ফিনিচিঙে আপোনালোকৰ কোনেও নোৱাৰে ইমান হেৰি বহি লওকচোন বহি লওক কোনে আহিছে বহ বহি লওক এইযোৰ হৈছে পিয়'ৰ কটন কেঁচা পাটৰ ঊনত্ৰিছশ পঞ্চাছ টকাত ৰেডি টুৱে থাকিব ঊনত্ৰিছশ ফেনটো লগাই দিয়া হেৰি আৰু এইযোৰ হৈছে কটননি খুব ধুনীয়া যোৰা আৰু এই কটননী ধুনীয়া যোৰা ল'ব পাৰিব তেইছশ টকাত ৰেডি টু ৱেৰ থাকিব চেমিননি দেখুৱালোঁ বাইদেউ তেইছশ টকাত ল'ব পাৰিব এইযোৰ হৈছে এইখন চিংগল চাদৰ এইখন ল'ব পাৰিব আঠশ পঞ্চাছ টকাত কটন চিল্কৰ আৰু এইখন হৈছে চিংগল চাদৰ দিশ হৈছে পাত বাণী এৰী ফুলো এৰী গোটাৰে বাচা হৈছে ইয়াৰ দাম হ'ব তিনি হাজাৰ নশ টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ থাকিব ৰাণী বিকু বাইদেউ গুড ইভিনিং আৰু এইযোৰ হৈছে পিয়'ৰ কটনৰ ছিংগল চাটৰ নশ পঞ্চাছ টকাত ল'ব পাৰিব ৰেডি টু ৱে থাকিব এইখনো হৈছে ডিক বগা পাট বাণী এৰী খুবেই ধুনীয়া ফুল বাচা হৈছে এৰী সূতাৰে এৰি এৰী সূতা ইয়াৰ দাম হৈছে তিনি হাজাৰ নশ টকা তাৰে একেই এইখনো তিনি হাজাৰ নশ টকাত আপোনালোকে যদি ইচ্ছা কৰে ল'ব পাৰিব আৰু পিন্ধি ভাল পাব একচুৱেলি ৱাশ্বেবল হ'ব আপোনালোকৰ কাৰণে এইটো হৈছে কটননি তেইছশ টকাত ৰেডি টু ৱে থাকিব টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ধুনীয়াকৈ ৰেডি টু ৱে ল'ব পাৰিব টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত এইযোৰ হৈছে কটন নুনি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ থাকিব দুহেজাৰ চাৰিশ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব কি কোনে দেখাইছে জোনালী এইযোৰ হৈছে কটন কেঁচা পাটৰ খুব ধুনীয়া কটন কেঁচা পাটৰ ডুমচুঙৰ আৰু এই ডুমচুঙো এতিয়া বহুতখিনি বেলেগ বেলেগ কাপোৰত বনাইছে আৰু ইয়াৰ ইয়াৰ দাম হৈছে ছয়হেজাৰ দুশ টকা টুৱেণ্ডি টুৱেৰ থাকিব গুড ইভিনিং এভিন গুড ইভিনিং বাইদেউ আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে চৌবিছশ টকা টুৱেণ্ডি টু ৱেৰ থাকিব চৌবিছশ টকাত ধুনীয়াকৈ ট্ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এইটো হৈছে কটন নুনি ইয়াৰ দামো হ'ব ছাব্বিছশ টকা ৰেডি টু ৱেৰ থাকিব টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিচত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ থাকিব এইটো হৈছে কটন কেঁচা পাটৰ খুব ধুনীয়া একদম হেভি ধুনীয়া গৰ্জেছ কালাৰ কালাৰ কম্বিনেশ্যন একচুৱেলি বহুত ধুনীয়া আৰু বিশেষকৈ মিচিং শিপিনীসকলৰ কালাৰ কম্বিনেশ্যনত বহুত বেলেগ এটা চাগৈ বাই হেৰিয়ে থাকে নেকি ক'ব নোৱাৰোঁ কিন্তু খুব ধুনীয়া মিলাই ইয়াৰ দাম হৈছে পাঁচ হেজাৰ পাঁচশ টকা এইযোৰ হৈছে কটন কেঁচা ক্যাঁপাতর খুব ধুনীয়া যোৰা আৰু এইজোরা আপোনালোকে লব পাৰিব পাঁচ হাজার পাঁচশ টকাত ৰেডি টু বেয়ার হয়ে আছে যদি ভাল পাইছে আমাৰ ছেভেন ডাবল জিৰ টু সেভেন জিৰ এইট নাইন ডাবল থ্ৰীত আপোনালোকে যোগাযোগ কৰি লব পাৰিব এইযোৰ হৈছে টস্য আৰু এই ডাই যোৰা আপোনালোকে লব পাৰিব ছিক্স থাউজেণ্ড থাউজেন্ড হাণ্ড্ৰেড হান্ড্রেড চাদৰখন দিবচোন দিবস না সাতশ টকাত চাদৰখন টাকা চাদর দিয়েছ ছয় হেজাৰ সাতশ টকাত ল'ব পাৰিব দলিয়ে দিয়া আৰু এইযোৰ হৈছে কটন কেঁচা পাতৰ খুব ধুনীয়া আৰু এই কটন কেঁচা পাতৰ ধুনীয়াযোৰ আপোনালোকে ল'ব পাৰিব তিনি হাজাৰ ছশ টকাত ৰেডি টু ৱেৰ থাকিব তিনি হেজাৰ ছশ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব তিনি হেজাৰ ছশ টকা আৰু এইযোৰ হৈছে খুব ধুনীয়া ৰিচমি পাতৰ মিচিং ট্ৰেডিশ্যনেল ডিজাইনত বনোৱা হৈছে দামো কিন্তু বহুত বেছি চাই কৈ থাকে ব্লাউজটো চাগে মোৰ ভাগতে আছে এইযোৰ যে খুব ধুনীয়া ব্লেকত মাল্টিকালাৰ বহুত ধুনীয়া কটনত কেঁচা পাতবোৰ আৰু দহি কৰি থৈ আছে এইযোৰ কাপোৰ সঁচাই বহুত ধুনীয়া আৰু ভালো লাগিব ব্লেক হ'লো আৰু পিন্ধি কমফৰ্ট পাব ইয়াৰ দাম হৈছে ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ৰুপিচ ৰেডি টু ৱেৰ থাকিব চাৰি হেজাৰ দুশ টকাত এইযোৰ হৈছে কটন কেঁচাপাটৰ জয়মতীত আৰু এই জয়মতী ধুনীয়া ডিজাইন ল'ব পাৰিব ছয় হেজাৰ দুশ টকাত ৰেডি টু ৱেৰ থাকিব ছয় হেজাৰ দুশ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এইযোৰ হৈছে কটন খাদী কটনৰ একৈছশ পঞ্চাছ টকা ৰেডি টু ৱেৰ পাব টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড এণ্ড ফিফ্টি ৰুপিচ আৰু এইযোৰ হৈছে পিয়'ৰ খাদীৰ একৈছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ থাকিব একৈছশ পঞ্চাছ টকাত ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এযোৰা হৈছে পিয়'ৰ খাদীৰ অঁ চৰি পিয়'ৰ কটন কেঁচা পাটৰ ঊনত্ৰিছশ পঞ্চাছ টকা ৰেডি টু ৱেৰ থাকিব ঊনত্ৰিছশ পঞ্চাছ টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব আৰু এইখন হৈছে চেমিননী চিংগল চাদৰ সোতৰশ পঞ্চাছ টকা ছেভেণ্টিন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ আৰু এইখন হৈছে হোৱাইটৰ পদ্মিনী কটনৰ ছিংগল চাৰ্টৰ খুব ধুনীয়া ছেভেণ্টিন হাণ্ড্ৰেডত ল'ব পাৰিব ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে কটন নুনি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ ৰেডি টু ৱেৰ পাব দুহেজাৰ তিনিশ টকাত ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব এখনো হৈছে এৰী এৰী পটালী এৰী গেৰ পটালী আৰু এইখন ল'ব পাৰিব আপোনালোকে পঁচিছশ টকা এইখন আকৌ চাদৰ বুলি ভুল নুবুজিব এইখনো হৈছে গেৰ পটালি খুব ধুনীয়া আৰু খুব হেভিকৈ ধুনীয়াকৈ কৰিছে ইয়াত বহুত মেহনত লগাই মিচিং শিপিনীয়ে বৈছে বিশেষকৈ এইবোৰ ট্ৰেডিশ্যনেল বিয়া বা প্ৰগ্ৰামবিলাকত পিন্ধে সেইকাৰণে বহুত অলপ দামটো বেছি হয় আৰু বহুত মনিও কৰিবলগীয়া হয় কামটো যাতে ভুল নহয় ফুলি ট্ৰেডিচনেল লুক্সটো ইয়াত যাতে আপোনালোকে দেখা পায় সেইটো কাৰণে এনেকৈ কৰি বনাবলগীয়া হয় ছাব্বিছশ টকাত ল'ব পাৰিব আৰু এইখন এইখনো খুব ধুনীয়া দেই বহুত ধুনীয়া তাৰপৰা যদি বিয়া ফাংচন আগত আহি আছে আপোনালোকে ল'ব পাৰিব ছাব্বিছশ টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে খুব ধুনীয়া ব্লেকৰ চেল বৰ্ডাৰ কোনোবাই বিচাৰিছিলে মাজতে নাই বুলিহে কৈ পালোঁ ইয়াৰ দাম হ'ব ছেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচ ছেভেন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব আৰু আমাৰ আজি সন্ধিয়ালৈকে আমি ইয়াতে সামৰিছোঁ শুভৰাত্ৰি অহাকালি আকৌ লগ পাম